महानगर बजार जो अपनी ब्रयलार दाम कथ क्या इतिम्य जिस व्यवसायी से कथ पाती ब्रयलार बेपारिये कैसे ब्रयलार प्रति केजिर दाम इतना 300 टका कटा और आम बर्तमान बेलतला बजार आसो कि ब्रयलार गोटा कि कटा कि गोटा 200 टका कटा 300 बिकले लाभ नए एकदम इन दाम बढ़ से अपनी मैंने कास्टमर कलर निमिला हो गए एकदम कास्टमर बेहद पाएगा हो गए उपाय ना 300 टका के जि 300 টাকা কিলো কাটা মাংসটো এনেকৈ আগতে কিমান আছিল আগতে আপোনাৰ 200 এনে 150 টকা আছিল আৰু কাটাটো আপোনাৰ 250 300 টকা দি বিক্ৰী কেনেকুৱা হৈছে বিক্ৰী একদম মই কাষ্টমাৰ ঘূৰি ঘূৰি যাই দিয়ে কিছুমান কাষ্টমাৰ তো খং কৰে উপায় নাই কি কৰিম আমাৰ তো ইনকামে নাই একদম মানে ব্যাপার নহয় বন্ধ কৰি দিব লাগা হৈ গৈছে আপোনালোকে কিমান কৈ উঠাই নিছে এনেকৈ আমাৰ 85 80 কে ধৰি আছে কেনে কি হ'ব ওয়েট লস আছে কেতিয়া মৰি যায় পেলাই দিব লাগা হৈ যায় একদম মানে উপায় নাই আর কালির পর দোকান খালি খোলাই নাছিল আজি বাজার বার বলি অল্প খুলছো আর মুরগি লোকাল মুরগি লোকাল মুরগি 600 টাকা 450 টাকা কেজি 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 আমারে তো অরজিনাল কিছু মানে আপনার কি করে এই ফার্মার মুরগি গুলা বিক্রি করে অল্প কম দম দাম দিব পারা যায় কিন্তু আমার বিলা 600 টাকা 450 তলত দিব নোয়ারি একদম এয়া হইছে মাংসৰ বজাৰৰ দাম লোকেল মুৰ্গী হওক বা ব্ৰয়লাৰ হওক এটা ইতিমধ্যে দাম বৃদ্ধি হৈছে এয়া বেলতলাৰ বজাৰে হওক বা ছয়মাইলৰ বজাৰে হওক প্ৰতিখন বজাৰ বহুত দাম বাঢ়িছে আগত আপোনাৰ 450 আছিল বা তাৰপিছত 500 হ'ল এতিয়া 550 600 লোকেল লোকেল প্ৰত্যেক সপ্তাহে সপ্তাহে বাঢ়ি আছে ব্ৰয়লাৰো তেনেকৈ দাম বাঢ়ি গৈ আছে প্ৰত্যেকটো বস্তুৱে শাক পাচলিৰ পৰা আৰম্ভ কৰি অত্যাৱশ্যকীয় যিমান মানুহক দৰকাৰ সামগ্ৰী সবৰে মূল্য বৃদ্ধি বাঢ়ি আছে মাংস লোকেল মুরগি লোকাল মুরগি 550 আছে।